ফাইনাল লেটারটো কমপ্লিট হৈ গ'ল ভাইটি মানে কলেজ পঢ়াব ডিজাইনটো ধুনীয়াকৈ মচি কিনে দেখাই আছো, কেনেকুৱা পাইছে জনাব ডিজাইনটো কমেণ্ট কৰি কিনে। কমেণ্ট কৰক, কমেণ্ট কৰি কিনে জনাওক, মোক লাইক এটা কৰক, কমেণ্ট কৰক যে মানে টেটু বনাব কিনে আহিব। চ' মানে আহিলে নিশ্চয় কিবা এটা ডিছকাউণ্ট কৰি কিনে দিম। চ' মোৰ এড্ৰেছটো হ'ল বাইহাটা চাৰিআলি পি কে চি কলেজ ৰোড নিয়েৰ এছ বি আই টি এমৰ অপজিটতে মোৰ দোকানটো আছে। চ' আহক আপোনালোকে টেটু বনাই যদি ভাল ডিছকাউণ্ট এটা কৰি কিনে দিম। অ'কে চলক, বাই বাই, থেংক ইউ ফৰ ৱাচিং, হেভ টেটু।